আমি আপোনাৰ শেহতীয়াভাৱে আপুনি ষ্টেট প্ৰগ্ৰেমৰ লগতো জড়িত হৈ আছে, চেণ্ট্ৰেলৰ যিখিনি ইলেকশ্যন কমিশ্যনৰ সৈতেও জড়িত হৈ আছে। এতিয়া বৰ্তমান আপুনি সম্প্ৰতি কিহৰ লগত জড়িত হৈ আছে আৰু কেনেকুৱা কামখিনি কৰি আগবঢ়াই গৈ আছে? হয়, মই এতিয়া আমাৰ যিটো মানে পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন আছে তাৰ কাৰণে মোক PWD ষ্টেট আইকন হিচাপে নিৰ্বাচিত কৰিছে আৰু মই আপোনালোকৰ চেনেলৰ থ্ৰুদি CEO আছাম নীতিন অনুৰাগ গোৱেল ছাৰক মই ধন্যবাদ জনাম। তাৰ লগে লগে MLE মেম আছে, জিমলি মেম আছে, সবকে ধন্যবাদ জনাম যে মোক ইমানখিনি মানে ৰেছপনচিবিলিটি দিয়াৰ কাৰণে। তো অহাকালি 3 বজাত এনাউন্সমেণ্ট হ'ব যে একজেক্টলি আমাৰ ইলেকশ্যনটো কেতিয়া হ'ব। তো হয়, মই যোৱা বছৰো এইটোত এক্টিভলি মই আছিলোঁ এজ এ ষ্টেট PWD আইকন হিচাপে। তো এইবাৰো আমি আশা কৰিছোঁ যাতে খুব ভালকৈ আমাৰ নিৰ্বাচন হওক। অকণমান যদি ডিটেইলছত আপুনি কয় যে এই ৰোলটো কি হয় আপোনাৰ, আৰু এৱাৰনেছটো ডেফিনেটলি থাকেই আৰু PWD আপুনি ষ্টেট আইকন বা তেনেকুৱা ক্ষেত্ৰত আপোনাৰ ৰোলটো কি হয়? PWD মিনছ পাৰ্চন উইথ ডিজেবিলিটি, যে আমাৰ নিচিনা যিমান দিব্যাংগ মানুহ আছে তেওঁৰ মানে এইটো কি হয় না, চামটাইম আইকন হিচাপে ৰাখে চব নৰ্মেল মানুহকে ৰাখি দিয়ে। তো এতিয়া ইলেকশ্যন কমিশ্যনে কি কৰিছে যে নাই, যিবোৰ দিব্যাং মানুহ আছে তেওঁতো মানুহ হয়, তো তেওঁলোকৰ কাৰণে কোনোবা এজনক ৰিপ্ৰেজেণ্ট কৰাৰ কাৰণে ৰাখক। তো সেইটো হিচাপত মোক ৰাখিছে, নৰ্মেলটো আমাৰ আছেই আইকন। তো তাৰ লগে লগে মোকো এজ এ ষ্টেট আইকন সেই দিব্যাংগ মানুহবোৰৰ কাৰণে ৰাখিছে। আৰু স্পেচিয়েলি যেনেকুৱা আমাৰ দিব্যাংগ মানুহৰ কাৰণেই যিটো আপোনাৰ আছে এইটো কি কয় পোষ্টেল বেলটৰ সুবিধা আছে, তাৰপিছত আপোনাৰ যিবোৰ পোষ্টেল বেলট খালি নট অনলি দিব্যাংগ মানুহ, তাতে 85 ইয়াৰ্ছ এবভ যোন আছে তেওঁলোকেও সেইটো ফেচিলিটি ল'ব পাৰিব। তো তাতে আপোনাৰ দিব্যাংগ মানুহৰ বা তেনেকুৱা সেই 80+ যিবোৰ ভোটাৰ আছে তেওঁলোকৰ সুবিধাৰ কিছুমান নতুনকৈ নহয় আগৰ পৰাই চলি আছে, যে আপোনাৰ ধৰক গাড়ীৰ সুবিধাই হওক, ঘৰত পোষ্টেল বেলেটৰ যিটো সুবিধা আছে ঘৰৰ পৰাই ভোট কাষ্ট কৰিব পাৰিব। যদি গাড়ী লাগে যে গাড়ীত আপুনি বুথ ষ্টেচন আহিব বিচাৰি আছে তো সেইকেইটাও আপোনাৰ মানে সুবিধা কৰিব, আপুনি তাৰে BLOৰ লগত যদি যোগাযোগ কৰে। ইভেন কি আপোনাৰ যিবোৰ আমাৰ এপ আছে সক্ষম এপ যিটো আছে আমাৰ কাৰণে, সেইটো এপৰ থ্ৰুদিও যদি আপুনি এপ্লাই কৰে তেতিয়াহ'লে আপুনি সেই ফেচিলিটিবোৰ ল'ব পাৰিব আৰু সুবিধাবোৰ আপুনি গ্ৰহণ কৰিব পাৰিব। চ' মই চবকে ৰিকুৱেষ্ট কৰিম যে আমাৰ প্ৰিচিয়াছ ভোট হয়। আমি চামটাইম মানে কি কৰোঁ যে আমাৰ ভোটটোই কাষ্ট নকৰোঁ, যিটো আমাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰে সেই বস্তুটোই চামটাইম নকৰোঁ। তো মই চবকে ৰিকুৱেষ্ট কৰিম যে আহক, ওলাই আহক, নিজৰ প্ৰিচিয়াছ ভোটটো দিয়ক আৰু এখন মানে ভাল এখন সমাজ গঢ়াৰ কাৰণে আগভাগ ল'ব লাগে। আৰু স্পেচিয়েলি মই চিটিৰ মানুহক ক'ব বিচাৰিম এইটো যে আমাৰ গাঁৱৰ মানুহবোৰে ন এইবোৰ ভোটৰ কাৰণে বহুত বেছি এক্টিভ হয়, কিন্তু মই চামটাইম চাইছোঁ যে চিটিৰ মানুহবোৰে ন সেই মানে ভোটিং ডেটটোত এজ এ হলিডে হিচাপে মানে লৈ লয় যে ভোট নিদিলেও হ'ব আৰু। আৰু সঁচাকৈ মই বহুত মানুহক পাইছোঁ যে মানে চিটিৰ মানুহবোৰে ভোট দি কি হ'ব, আমাৰ ভোট দি আমাৰ একো লাভ নাই। কিন্তু তেওঁলোকক মই ৰিকুৱেষ্ট কৰিছোঁ এজ এ আপুনি মানে চিটিজেন হয়, ইণ্ডিয়ান চিটিজেন হয়, আপোনাৰ এইটো ৰাইটছ হয়, মৌলিক অধিকাৰ হয়, সেইটো আপুনি সাব্যস্ত কৰিব লাগে। তো আপুনি চিনেমা চোৱাৰটো ঢেৰ টাইম পাব, হলিডে ঢেৰ পাব, কিন্তু এই দিনটো আপুনি নাপায়, সেইটো আপুনি সেই 5 বছৰ পিছে পিছেই পাব। তো এইটোক এইটোক লৈ চেলিব্ৰেট কৰিব লাগে ন, সেই এটা দিনক আপুনি এনজয় কৰক না, ভোট দি কিনে নিজৰ গণতান্ত্ৰিক অধিকাৰ আপুনি সাব্যস্ত কৰক।